आज पूरा झारखंड में 2021 का अगर समीक्षा निकालेगा जनगणना, आदिवासी का संख्या और कम होगा, तो इसीलिए एनआरसी होगा, जिसका नाम एनआरसी में नहीं आएगा उनको हम लोग बांग्लादेश तक धक्का मार मार के हमको भगाना पड़ेगा, यही हमारा नीति होगा। আৰু মুখ্যমন্ত্ৰীৰ এই বক্তব্যৰ পাছতেই দেশব্যাপী পুনৰ চৰ্চালৈ আহিছে এনআৰচিৰ প্ৰসংগ। কাৰণ অসমৰ আৰ্হিত অদূৰ ভৱিষ্যতে ঝাৰখণ্ডতো প্ৰস্তুত হ'ব এনআৰচি। লগতে অসমতো শীঘ্ৰেই আৰম্ভ হ'ব এনআৰচিৰ দ্বিতীয় পৰ্যায়ৰ পুনৰীক্ষণ প্ৰক্ৰিয়া। ঝাৰখণ্ড ভ্ৰমণৰ সময়ত এই কথা স্পষ্ট কৰাৰ পাছতে সমগ্ৰ প্ৰক্ৰিয়াক লৈ ৰাজ্যত এইবাৰ সৰব হৈছে AIUDF। আৰু ইয়াৰ বাবেই AIUDFৰ অভিযোগ এনআরসিক লৈ বিভ্রান্তিৰ সৃষ্টি কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া, নিজৰ ৰাজ্যত তেখেতে এনআরসির কামখিনি কৰিব পৰা নাই, সহযোগিতা আগবঢ়োৱা নাই, তেখেতে বিদেশী মুক্ত অসম গঢ়াৰ কাৰণে তেখেতে কাম কৰিব নোৱাৰিলে, এতিয়া অসমৰ বাহিৰত গৈ কেতিয়াবা ঝাৰখণ্ড কেতিয়াবা হাৰিয়ানা তেখেতে এনআরসির কথা কৈ তাতে বিভ্রান্তিৰ কথা কৈ আছে, এনআরসির পৰা যিসকল মানুহৰ নাম বাহিৰত আছে ধাক্কা মাৰি সেইসকলক ওলাই দিয়া হ'ব বুলি এনেকুৱা ধৰণৰ বক্তব্য মন্তব্য দিছে। AIUDFৰ বাবে এনে ধৰফৰণি আৰম্ভ হোৱাটো তেনেই স্বাভাৱিক, কাৰণ অসমৰ এনআৰচি সন্দৰ্ভতো ঝাৰখণ্ডতেই মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰিছিল ৰাজ্য চৰকাৰৰ স্থিতি। आसाम में हमारा एक प्रोसेस कंप्लीट हो चुका है, अभी हम सुप्रीम कोर्ट से और रिक्वेस्ट किया हूं कि हमको और एक बार करने दीजिए, हमको और 20% सैंपल चेक करने दीजिए। पहला शरण में ही हमने 16 लाख लोगों को आइडेंटिफाई किया जो प्रथम दृष्टि में भारतीय नागरिक नहीं है। अगर सुप्रीम कोर्ट से हमें दूसरा रिवीजन का अनुमति मिल जाते हैं तब वो संख्या और बढ़ेगा। কিন্তু এনআরসির পুনরীক্ষণ হওয়াটো কোনো পধ্যেই নিবিচারে AIUDFএ, আর ইয়ার বাবেই অন্য প্রসঙ্গরে সমগ্র প্রক্রিয়ার বিরুদ্ধে এইদরেই সরব হল AIUDFর নেতৃত্ব। কিন্তু দুর্ভাগ্যবশত অসম সরকার ডক্টর হেমন্ত বিশ্ব শর্মা তেখেতকলে আকৌ সুপ্রিম কোর্টত গৈ কিছুমান আপত্তি বা আৰু কিছুমান সমস্যা সৃষ্টি করার কারণে যি এনআরসির দ্বারা বিদেশী চিনাক্ত করে অসম বিদেশী মুক্ত করার প্রয়াস সুপ্রিম কোর্টের সুপারভিশনত চলিছিল তাতে বিধি পথালি দি হে রিজেকশন স্লিপ দিয়া নহল। আজি 19ৰ পিছত 24 প্রায় 4.5 বছর হয়ে গেল সেই সকলক রিজেকশন স্লিপ দিয়া নহল। এনআরসির পৰা যি সকল মানুহৰ নাম বাদ পৰিছিল তেওঁলোকক রিজেকশন স্লিপ দিয়া হোক, আৰু তেওঁলোকক আইনী মারফত কোয়াশি জুডিশিয়াল নহয়, কোয়াশি জুডিশিয়ালত যিবিলাক ফরেনার্স ট্রাইব্যুনেল বহাই থোৱা হৈছে সেইবিলাক হিমন্ত বিশ্ব শর্মার মন্ত্রণাত চলে, তেওঁ ডিকটেশনত চলে ফরেনার্স ট্রাইব্যুনেল, আৰু যাৰ কাৰণে বাপ ভাৰতীয় ভাই ভাৰতীয় মাক ভাৰতীয় তাৰ মাজৰ পৰা এজনক বিদেশী বনাই দিয়ে। লগতে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে গঠন কৰা বি কে শৰ্মা কমিটিৰ প্ৰতিবেদন সন্দৰ্ভতো সৰব হ'ল AIUDFৰ বিধায়ক ৰফিকুল ইছলাম। কিন্তু মোৰ প্ৰশ্ন হ'ল হেমন্ত বিশ্ব ডাঙৰীয়ালৈ, যে আপোনাৰ এই এক্সপাৰ্ট কমিটি কৰি দিছিল ইউনিয়ন হোম মিনিষ্ট্ৰী, আৰু আপোনাৰ ইউনিয়ন হোম ছেক্ৰেটাৰী যিজনে এই এক্সপাৰ্ট কমিটিৰ প্ৰতিবেদনত ছাইন কৰিব লাগিছিল, এতিয়ালৈকে কিয় তেখেতে ছাইন নকৰিলে? দ্বিতীয়তে আৰু এইটো হোম মিনিষ্ট্ৰীয়ে গ্ৰহণ কৰিব লাগিছিল, ইউনিয়ন হোম মিনিষ্ট্ৰীয়ে এই প্ৰতিবেদন কিয় গ্ৰহণ নকৰিলে? কাজেই এনআরসি আর অসম চুক্তির প্রসঙ্গই যে অনাগত দিনত রাজ্যর রাজধানী অধিক উত্তাল করে রাখব সেয়া প্রায় নিশ্চিত। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।